স্বাগতম জানাইছো নমস্কার মই মুনমি আৰু এই মুহূৰ্তত আমি দৰ্শকসকললৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ কেন্দ্ৰীয় চৰকাৰে বৃদ্ধি কৰিছে গাড়ীৰ নথিপত্ৰ নবীকৰণৰ সময়সীমা 31 মাৰ্চ 2021লৈ বৃদ্ধি কৰা হৈছে গাড়ীৰ নথিপত্ৰ নবীকৰণৰ সময়সীমা এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আমি দৰ্শকসকললৈ 31 মাৰ্চ 2021লৈ বৃদ্ধি কৰা হৈছে গাড়ীৰ নথিপত্ৰ নবীকৰণৰ সময়সীমা কেন্দ্ৰীয় চৰকাৰে বৃদ্ধি কৰিছে নবীকৰণৰ সময়সীমা চালকৰ অনুজ্ঞাপত্ৰ আৰচি পাৰমিট সকলো নবীকৰণৰ সময়সীমা বৃদ্ধি কৰা হৈছে কৰোনাৰ ভয়াৱহতাৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত সমগ্ৰ দেশতে প্ৰযোজ্য হ'ব এই নিয়ম পূৰ্বতে 31 ডিচেম্বৰ 2020লৈকে বৃদ্ধি কৰা হৈছিল শেষ সময়সীমা আৰু ইয়াৰ পূৰ্বে 31 অক্টোবৰ আছিল সময়সীমা আৰু তাৰ পাছত বৃদ্ধি কৰি 31 ডিচেম্বৰ পাইছিল আৰু এই মুহূৰ্তৰ ভাল খবৰ আমি দৰ্শকসকলক দি আছো 31 মাৰ্চ 2021লৈ বৃদ্ধি কৰা হৈছে গাড়ীৰ নথিপত্ৰ নবীকৰণৰ সময়সীমা কেন্দ্ৰীয় চৰকাৰে বৃদ্ধি কৰিছে নবীকৰণৰ সময়সীমা চালকৰ অনুজ্ঞাপত্ৰ আৰচি পাৰ্মিট সকলো নবীকৰণৰ সময়সীমা বৃদ্ধি কৰা হৈছে যিহেতু কৰোনাৰ ভয়াৱহতাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু সমগ্ৰ দেশতেই এই নিয়ম বলবৎ হ'ব প্ৰযোজ্য হ'ব পূৰ্বতে 31 ডিচেম্বৰ 2020লৈকে বৃদ্ধি কৰা হৈছিল শেষ সময়সীমা আৰু ইয়াৰ পূৰ্বে আমি ইতিমধ্যে জনাইছোঁ 31 অক্টোবৰ সময়সীমা ধাৰ্য কৰিছিল আৰু তাৰ পাছত 31 ডিচেম্বৰ আৰু এইবাৰ 31 মাৰ্চ 2021লৈ বৃদ্ধি কৰা হৈছে গাড়ীৰ নথিপত্ৰ নবীকৰণৰ সময়সীমা এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি দৰ্শকসকললৈ লৈ আহিছোঁ যিসকলে গাড়ীৰ নথিপত্ৰ নবীকৰণ কৰা নাই তেওঁলোকে অতি শীঘ্ৰেই নবীকৰণ কৰক যিহেতু চৰকাৰে সময় নিৰ্ধাৰণ কৰি দিছে 31 মাৰ্চ 2021 এই সময়খিনিৰ ভিতৰত আপুনি অতি শীঘ্ৰেই নবীকৰণৰ কাৰ্যখিনি আপোনালোকে সম্পন্ন কৰক গাড়ীৰ নথিপত্ৰ নবীকৰণৰ সময়সীমা বৃদ্ধি কৰা হৈছে 31 মাৰ্চ 2021 চালকৰ অনুজ্ঞাপত্ৰ আৰচি পাৰ্মিট সকলো নবীকৰণৰ সময়সীমা বৃদ্ধি কৰিছে সমগ্ৰ দেশতে প্ৰযোজ্য হ'ব এই নিয়ম কৰোনাৰ ভয়াৱহতাৰ বাবে কেন্দ্ৰীয় চৰকাৰে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আমি উল্লেখ কৰিছোঁ ইতিমধ্যে ইয়াৰ পূৰ্বতে 31 ডিচেম্বৰ তাৰ পূৰ্বে 31 অক্টোবৰত আছিল আৰু তাৰ পিছত 31 ডিচেম্বৰলৈ পিছুৱাই হৈছিল আৰু এইবাৰ 31 মাৰ্চ 2021লৈ বৃদ্ধি কৰা হৈছে গাড়ীৰ নথিপত্ৰ নবীকৰণৰ সময়সীমা গতিকে পলম নকৰি আপুনি অতি শীঘ্ৰেই গাড়ীৰ নথিপত্ৰ নবীকৰণৰ কামসমূহ সম্পন্ন কৰক